নমস্কাৰ ফ্ৰেণ্ডছ অংকাৰ চানেল আপোনাক স্বাগত ফ্ৰেণ্ডছ অনেক দৰ্শক ভাই মানৰ এই গুপ্ত সমস্যা দৃষ্টিৰে ৰখিকি আজিৰ এই ভিডিঅ'ৰ প্ৰস্তুতি এই ভিডিঅ'ৰে মই আপোনাক আজি এক খাছ আয়ুৰ্বেদিক উপায় কৰিব যাওঁ যাকি বহুবাৰ পৰীক্ষিত এই উপাদান গুড়ি অত্যন্ত সহজে আপোনাৰ আখ পাখুৰু সংগ্ৰহ কৰি পাৰিব আপোনাৰ কেৱল ভিডিঅ'টো শেষ পৰ্যন্ত দেখি নেলে এইবোৰ সমস্ত জ্ঞানক আহৰণ কৰি পাৰিব নিজে প্ৰস্তুত কৰি পাৰিব যা দ্বাৰা কি এই পাঁচটকাৰ জিনিছো কে পচা টকা ঠকেইপাৰিব নাই যিহেতু আপোনাৰ প্ৰত্যেক পইচাৰ মূল্য অঁ আপোনাৰ এই পইচা কু কমাইক শ্ৰম দান কৰি মূল্যৱান ভিডিঅ'টো প্ৰাৰম্ভ কৰিব পূৰ্ব এই নতুন ভাই আৰু ভৌনীমানক অনুৰোধ যিমান আজি প্ৰথমবাৰ কৰি চানেল প্ৰৱেশ কৰি চানেলা লাল কলৰ সবছক্ৰাইব বটনু ক্লিক কৰি বেলাইকনো ক্লিক কৰি অল নোটিফিকেশ্যন উপে ক্লিক কৰি চানেলটোক সবসক্ৰাইব কৰাই নিবে ফ্ৰেণ্ডছ এই যি গুপ্ত সমস্যা ভাই মান ক্ষেত্ৰেৰে সীমিত নুহে বহু বাপক এয়া এইভাৱে এক সমস্যা সেনে ক'ত প্ৰকাশ কৰি পাৰি নাই এই কি পাখেৰে কহা ভাই সকুচিত মনে কৰি থাকে আৰু এই ক্ষুদ্ৰ সমস্যা যেতিবা বিপু আকাৰ ধাৰণ কৰে তাৰ মানসিক প্ৰক্ৰিয়া বেঘাত হু ডিপ্ৰেচনৰ শিকাৰ সেনেকে হৈ থাকে যা দ্বাৰা এক সুন্দৰ জীৱন সাৰুণ্যতাৰে ভৰি যায় অথবা এই গুপ্ত সমস্যা তুৰন্ত সমাধান কৰিব উচিত এই সমস্যা আদৌ দুৰাৰোগ্য নুহে অত্যন্ত্যস্য তেবে আপোনাৰ কম কৰবে ଗଭୀର ଭାବେ ଧ୍ୟାନରେ ଶୁଣନ୍ତୁ ମୁଁ ଆପଣଙ୍କୁ ଯେଉଁ କେତୋଟି ଉପାଦାନ କହୁଛି ଆପଣ ତାକୁ କାଗଜ କଲମରେ ଟିପିକି ରଖନ୍ତୁ ଯାହାଦ୍ୱାରା କି ଭିଡ଼ିଓର ଅନ୍ତରେ ଆପଣ ସେସବୁକୁ ସଂଗ୍ରହ କରିକିରି ପ୍ରସ୍ତୁତ କରିପାରିବେ ଆପଣଙ୍କର ପ୍ରଥମ ଉପାଦାନଟି ଦରକାର ହେବ ସେ ହେଉଛି ପାଚିଲା ଅମୃତଭଣ୍ଡାର ମଞ୍ଜି ଆପଣ ପାଚିଲା ଅମୃତଭଣ୍ଡାକୁ ସହଜରେ ସଂଗ୍ରହ କରିପାରିବେ ତେବେ ହାଟ ବଜାରରେ ମିଳୁଥିବା ହାଇବ୍ରିଡ଼୍ ଅମୃତଭଣ୍ଡା ଆପଣ ଏଥିରେ ବ୍ୟବହାର କରିବେ ନାହିଁ ପାଚିଥିବା ଦେଶୀ ଅମୃତଭଣ୍ଡାର ମଞ୍ଜିକୁ ଆପଣ ହିଁ ନେବେ ତେବେ ତାର ମଞ୍ଜିଟିକୁ ବାହାର କରିଦେଇକିରି ଶୁଦ୍ଧ ପାଣିରେ ଧୋଇକରି ଖରାରେ ଶୁଖାଇବେ তে অত্যধিক খৰা দিলে তাৰ দ্ৰব্য গুণটি নষ্ট হ'ব আৰু কম খৰা দিলে বেছিদিন সংৰক্ষিত কৰিহে নাই তেবে যেতিকে আৱশ্যক আপোনাৰ খৰা দেকি শুখাই চাৰা ভাল ভাৱে গুণ্ড কৰি নেবেব যোন আপোনাৰ গুণ্ড কৰিব গ্ৰাইণ্ডৰটি আপোনালোকৰ জীৱাণুক্ত দৰকাৰ পৰিষ্কাৰ পৰিচ্ছন্ন হৈ দৰকাৰ সেইপ্ৰতি নজৰ দে কাৰণ এইসবোৰ প্ৰপৰ কেয়াৰ নেলে হি আপোনাৰ ভাল ঔষধটি প্ৰস্তুত কৰি পাৰিব আপোনাৰ কামৰে লাগিব সাৱধানতা ଅବଲମ୍ବନ ନ କଲେ ଔଷଧର ଗୁଣମାନ ଉପରେ ପ୍ରଭାବ ପଡ଼ିଯିବ ଏବଂ ଏହା ଆପଣଙ୍କୁ ଯେତେ ଦୂର କାମ କରିବା କଥା କରିବ ନାହିଁ ପ୍ରଥମେ ଆପଣ ଏହିଭଳି ଭାବରେ ଅମୃତଭଣ୍ଡାର ଶୁଖିଲା ମଞ୍ଜିର ପାଉଡ଼ରକୁ ସଂଗ୍ରହ କରନ୍ତୁ ତେବେ ଆପଣ ଶହେ ଗ୍ରାମ ଏଇ ଶୁଖିଲା ଅମୃତଭଣ୍ଡାର ମଞ୍ଜିର ପାଉଡ଼ରକୁ ପ୍ରଥମେ ପ୍ରସ୍ତୁତ କରିବାକୁ ପଡ଼ିବ ଏହାର ପରବର୍ତ୍ତୀ ଜିନିଷଟି ଯାହାକି ଆପଣଙ୍କୁ ସଂଗ୍ରହ କରିବାକୁ ପଡ଼ିବ ସେ ହେଉଛି ଆପଣଙ୍କର ଦଶ ଗ୍ରାମ କଳାମୀଚର ଗୁଣ୍ଡ ବା ତାକୁ କେହି ଗୋଲମରିଚ ମଧ୍ୟ କୁହନ୍ତି কলামৰিচু আপোনাৰ সহজে তেজৰাত দোকান পাই তাক আপোনাৰ আনিকিৰি সামান্য খৰা দেকি তাক গুণ্ড কৰি কেশা ইয়াৰ পৰৱৰ্তী জিছ দৰকাৰ পচাছ গ্ৰাম লবংগ লবং আপোনাৰ সেই তেজৰাত দোকানু সংগ্ৰহ কৰি পাৰিব তাক আনিকি শুদ্ধ পৰিষ্কৃত কৰি অলপ খৰাদকি তাক গুণ্ড কৰি নি গুণ্ড টি মানে এই সমিশ্ৰণৰ মিছা এইবাৰ গুণ্ড কৰিব পূৰ্বুৰু লবংগৰ ফুল টি ভাঙি দে মন ৰখিদে ইয়াৰ পৰৱৰ্তী জি আশ্যক পাব সেইটা হ'ল শহে গ্ৰাম অলচ এই অলৈচ কু বহুত লোক জানি পাৰি নাই গুজৰাতি অলৈচ বুলি ভাবি থাকে গুজৰাটী আপোনাৰ ক্ষুদ্ৰ ক্ষুদ্ৰ আকাৰ হৈ থাকে আৰু মাটি আৰু সবুজ ৰ থাকে মাত্ৰ এই যি অলৈচ এই আৱশ্যক হ'ব দেখিব কলা অ তেব আপোনাৰ এই কলা অলৈচ আপনার আবশ্যক যেকোন পূজা সামগ্রী বা তেজ দোকানের এই অলইচক খুজিলে সহজে আপনার পাইজি আপনার এই অলইচর মঞ্জি শহে গ্রাম দরকার হব তা আপনার হালকা খরা দেখি তাকে গুন্ড করি নেবে এবং এই সমিশ্রণের মিশাইবে এইভাবে ভাবে আপনার এই সমস্ত সমিশ্রণকু এবং গোটে শুদ্ধ ডভারে রাখত এখন আপনার প্রত্যেক দিন সকাল এবং সন্ধ্যাবেলা জলখিয়া খাইবার অধ ঘণ্টায় ছাড়ি কি প্রথম কিছু দিন পাই আপনার অধ চামচর অধা এইভাবে নিউন মাত্র চারি পাঁচ দিন নিউটু গোটে কপ দেশি গাই ক্ষীর সহ এবং চারি পাঁচ দিন এইভাবে অধ চামচর অধে অত্যন্ত নিউন মাত্রার ব্যবহার করে সালা পরে তাপরে তাকে অধ চামচ করবে কিছু পই। এবং তাপরে গোটে চামচ এইভাবে ভাবে আপনার আস্তে আস্তে তার মাত্রা কড়ি গোটে চামচরে এই মাত্রাকে সীমিত রাখবে এবং এখন কিছু দিন ক্রমাগত ভাবে ব্যবহার কে যাহ যেভাবে গুপ্ত সমস্যা আছে ତାହା ଅଚିରେ ସମାଧିତ ହେବ ଏବଂ ଆପଣମାନେ ନିଜ ବିଛଣାରେ ହିଁ ସମ୍ରାଟ ପାଲଟିବେ ଆପଣଙ୍କର ପାର୍ଟନରକୁ ଆପଣ ଅତ୍ୟନ୍ତ ଭାବରେ ପ୍ରସନ୍ନ କରିପାରିବେ ମୁଁ ଆଶା ରଖେ ଦର୍ଶକ ବନ୍ଧୁ ଆପଣମାନେ ଏହି କ୍ଷୁଦ୍ର ଭିଡ଼ର ବାର୍ତ୍ତାରୁ ଏ ବାବଦ ସମ୍ପୂର୍ଣ୍ଣ ଭାବରେ ଶିକ୍ଷାଲାଭ କରିଛନ୍ତି ଯଦି ଶିକ୍ଷାଲାଭ କରିଛନ୍ତି ତ ଭିଡ଼ିଓକୁ ନିଶ୍ଚିତ ଭାବରେ ଗୋଟିଏ ଲାଇକ୍ କରନ୍ତୁ ଏବଂ ସାଙ୍ଗସାଥି ମହଲରେ ଏହାକୁ ଯଥେଷ୍ଟ ମାତ୍ରାରେ ସେୟାର କରିଦିଅନ୍ତୁ ଯେଭଳି କି ଏହି ବାର୍ତ୍ତାଟି ସବୁ ଭାଇମାନଙ୍କ ପାଖରେ ପହଞ୍ଚିପାରିବ ଏବଂ ସେମାନେ ଯଦି ଏଭଳି ଗୁପ୍ତ ସମସ୍ୟାରେ ପୀଡ଼ିତ ଥାଆନ୍ତି ସେମାନେ ଏହାର ପ୍ରସ୍ତୁତ କରିକିରି ବ୍ୟବହାର କରିକିରି উপকৃত হওয়া সহ আপনার ঈশ্বর কল্যাণ প্রাপ্ত হব ভিডিওর এই ক্ষুদ্র পরিশর মধ্যে মতো যে বিদায় দিও পুঁ আপনার সহ দেখা হব হো আইভল এক শিক্ষণীয় ভিডিওরে সেপর্যন্ত বন্ধু আপনাদের সমস্ত মঙ্গলময় কৃপার ভালো রেবে সুখী সর্বে শুধু নিময়া সর্বেভদ্রা আনি পশি মা কষ্টির দুগ্ভাগ ভাবে ওং শাণি ওং শাণি ওং শাণি নমস্কার